নমস্কাৰ আজি এই যে ভিডিঅ' আছে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আপোনালোকৰ যিসমূহ অৰিজিনেল পাছ সাৰ্টিফিকেট থাকে সেই সাৰ্টিফিকেটসমূহ এপ্লাই কৰাৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আপোনালোকে কেনেকৈ কালেক্ট কৰিব লাগিব গতিকে এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব খুব ইম্পৰ্টেন্ট কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এতিয়া চাওক আপোনালোকৰ যিসমূহ অৰিজিনেল পাছ সাৰ্টিফিকেট আছে সেইসমূহ কালেক্ট কৰাৰ সেইসমূহ বিশ্ববিদ্যালয়ৰ পৰা কালেক্ট কৰাৰ আগত তাৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব কেনেকৈ আবেদন কৰিব লাগিব তাৰ ওপৰত খুব ধুনীয়াকৈ এটা ভিডিঅ' বনাইছো আই বাটনত দি ধৰিছো ডেসক্ৰিপচন বক্সত দি থৈ দিছো আপোনালোকে সেই ভিডিঅ'টো চাব চাই কিনে এপ্লাই কৰিব এতিয়া আজি এই ভিডিঅ'টোত মই আপোনালোকক যেটো অনলাইন কৰাৰ প্ৰক্ৰিয়া আছে যেটো আপোনালোকৰ অৰিজিনেল সাৰ্টিফিকেট আছে সেই সাৰ্টিফিকেটটো কেনেকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আনিব লাগিব হেতু দেখাই দিম গতিকে তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব অনলাইন ডকুমেন্ট ৰিকুৱেষ্ট যেটো আছে ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব লাগিব কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ত আপোনালোকে এনে গৈ কিনে তো আপোনালোকৰ যিখন অৰিজিনেল সাৰ্টিফিকেট আছে সেইখন আনিব নোৱাৰে তাৰ কাৰণে আপোনালোকে কিছু ডকুমেন্টস লৈ যাব লাগিব কি ডকুমেন্টস লব আৰু কেনেকৈ লব হেতু মই এতিয়া আপোনালোকক দেখাই দিম তাৰ বাবে আপোনালোকে এইটোত আহিব আহি ইয়াত আপোনালোকৰ যেটো ইউজাৰ আইডি আৰু পাছৱৰ্ড আছে পাছৱৰ্ডটো দিব দি লগইনত ক্লিক কৰিব তাৰ পিছত ইয়াত আপোনালোকে চাওক লগইনত ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা এটা ড্যাশবোৰ্ড আহিব ইয়াত আপোনালোকে এপ্লাই ডকুমেন্ট লিষ্টত চাব এপ্লাই ডকুমেন্ট লিষ্টত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাব পাৰিব যে ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাওক ইয়াত মই আবেদন কৰিছিলো অৰিজিনেল পাছ সাৰ্টিফিকেটৰ বাবে ইয়াত আপোনালোকে চাওক স্ট্যাটাস যেটো আছে স্ট্যাটাসটো আপোনালোকৰ ৰেডি ফৰ কালেকশন আহিব লাগিব ৰেডি ফৰ যদি কালেকশন আহে তেতিয়াহে আপোনালোকে গুৱাহাটী বিশ্ববিদ্যালয়ত গৈ আপোনালোকৰ যি অৰিজিনেল পাছ সাৰ্টিফিকেট আছে সেইখন কালেক্ট কৰিব পাৰিব গতিকে আপোনালোকে লগত কি লৈ যাব লাগিব এই যি ভিউ ফাইল আছে ভিউ ফাইলত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক আপোনালোকে কিহৰ বাবে অনলাইন আবেদন কৰিছিলে হেতু ইয়াত আহি গৈছে তাৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকৰ ডাউনলোড ফ্ৰম ৰিসিপ্ট আছে যে ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব ইয়াত চাওক আপোনালোকৰ দুটা ফাইল আছে এটা আছে ডকুমেন্ট ফ্ৰম ইয়াত জাস্ট ক্লিক কৰিব ক্লিক কৰি এখন আপোনালোকে ডাউনলোড কৰি ইয়াৰ প্ৰিন্ট আউট উলাব নেক্সট আপোনালোকৰ ওকে ই পেমেন্ট ৰিসিপ্ট যিখন আছে এইখনো আপোনালোকে ডাউনলোড কৰিব ডাউনলোড কৰি এইখনৰ প্ৰিন্ট আউট উলাব উলাই কিনে এইখন আপোনালোকে লগত লৈ যাব গুৱাহাটী বিশ্ববিদ্যালয়লৈকে তাৰপিছত কোড কেনেকৈ কি জমা দিব লাগিব হেখিনি মই আপোনালোক গুৱাহাটী বিশ্ববিদ্যালয়ত গৈ কিনে দেখাই দিম গতিকে এইকেইখন এতিয়া মই আপোনালোকক প্ৰিন্ট আউট উলাই কিনে দেখাই দিও তাৰপিছত মই আপোনালোকক কি গুৱাহাটী বিশ্ববিদ্যালয়ত কোড কেনেকৈ গৈ কোড যাব লাগিব গোটেই হিন্দি মই আপোনালোকক ব্লগ আকাৰে এতিয়া দেখাই দিব বিচাৰিছো গোটেই ভিডিঅ'টো খুব ধুনীয়াকৈ কন্টিনিউ কৰিব ভিডিঅ'টো আকৌ এবাৰ কৈছো ভিডিঅ'টো শেয়াৰ কৰিব অলপ ভিডিঅ'টো লাইক কৰিব লগতে যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি ল'ব ওকে এতিয়া মই ডকুমেন্ট চিন্তি ললো লগত কেইটামান ব্ল্যাঙ্ক পেজ লম আৰু লাগিব পাৰে তাত এই গোটেইখিনি বেগত ভৰাই এতিয়া যাত্ৰা কৰো জালুকবাৰীত নামি আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অভিমুখে গতি কৰিব লাগিব গতিকে মই জালুকবাৰীত নামিলো জালুকবাৰী নামি গুৱাহাটীৰ যি মেইন গেট আছে মেইন গেটৰ জৰিয়তে মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ কেম্পাছৰ ভিতৰত বৰ্তমান সোমাইছো এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি এডমিনিষ্ট্ৰেটিভ ব্লক আছে এডমিনিষ্ট্ৰেটিভ ব্লকলৈকে আপোনালোকে যাব লাগিব গতিকে কেনেকৈ যাব লাগিব হেতু মই আপোনালোকক দেখাই দিছো
গতিকে এইটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো এডমিনিষ্ট্ৰেটিভ ব্লক আছে এই এডমিনিষ্ট্ৰেটিভ ব্লক ইয়াতে আপোনালোকৰ যিসমূহ অৰিজিনেল চাৰ্টিফিকেট আছে চাৰ্টিফিকেটসমূহ দিয়া হয় ইয়াতে আপোনালোকে আপোনালোকৰ যিসমূহ অৰিজিনেল চাৰ্টিফিকেট আছে চাৰ্টিফিকেটসমূহ ল'ব পাৰিব এতিয়া হওক আমি এডমিনিষ্ট্ৰেটিভ ব্লকলৈকে সোমাই যাওঁ আপোনালোকে এডমিনিষ্ট্ৰেটিভ ব্লকলৈকে সোমাই যাব গৈ এনেকৈ যাব যোৱাৰ পিছত এই কাষৰলৈ আপোনালোকে আহিব লাগিব আহি এনেকৈ যাব যোৱাৰ পিছত ঠিক আপোনালোকে আগত নিশ্চয় দেখিব পাৰিছে আগত যিটো ৰুম আছে এইটো হৈছে আপোনালোকৰ চাৰ্টিফিকেট ৰুম ইয়াত আপোনালোকে গৈ কিনে কণ্টেক্ট কৰিব কণ্টেক্ট মানে কি এবাৰ সুধিব যে মোৰ চাৰ্টিফিকেট ল'ব লগা আছিলে এই ৰুমটোতে আপোনালোকে সোমাই কিনে জনাব আপোনালোকক সুধিব যে ৰেডি ফৰ কালেকশ্যন হৈছে নেকি বা কালেক্ট হৈছে নেকি যদিহে হোৱা বুলি কয় তেতিয়াহ'লে আপোনালোকে কাষত যিটো ৰাস্তা আছে বৰ্তমান যিটো মই আপোনালোকক ৰাস্তা দেখাই আছোঁ এই ৰাস্তাটোৰ জৰিয়তে আপোনালোকে অলপ আগৰ পিনে আহিব এনেকৈ গৈ থাকিব গৈ আপোনালোকে এটা ৰুম পাব ৰুমটোৰ নাম মই আপোনালোকক দেখাই দি আছোঁ ৰুমটোৰ নাম হৈছে আপোনালোকৰ ছিকিউৰিটি ৰুম ছিকিউৰিটি ৰুমতে আপোনালোকৰ যিসমূহ চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটসমূহ দিয়া হয় তাতে আপোনালোকে থয় তাত আচলতে চ' এখন হৈছে আপোনালোকৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৰিজিনেল পাছ চাৰ্টিফিকেট এখন মোৰ এড হয় এনেকৈ আপোনালোকে পাব কেনেকৈ আনিব লাগিব সেইটোতো মই জনালোৱেই আপোনালোকে ইয়াতে এটা কথা মন কৰিব যে আপোনালোকে এই যি কাগজ আছে কাগজখন আপোনালোকে বিশ্ববিদ্যালয়ত জমা দিব লাগিব ইয়াত কিন্তু আপোনালোকে এটা মনত ৰাখে ইয়াতে চাওক ছিগনেচাৰ ইয়াত আপোনালোকে যে দেখিছে ইয়াত আপোনালোকে ছিগনেচাৰটো কৰিব লাগিব আৰু ইয়াতো ছিগনেচাৰটো কৰিব লাগিব ইয়াত ডেটটো দিব লাগিব দি তলৰ পিনে আপোনালোকৰ ইয়াত যে দেখাইছোঁ ইয়াত আপোনালোকৰ যিটো মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো দি দিব লগতে আপোনালোকে আপোনালোকৰ যিখিনি অৰিজিনেল ডকুমেণ্টছ আছে অৰিজিনেল ডকুমেণ্টছখিনি লগত লৈ যাব যেতিয়া আপোনালোকে অৰিজিনেল চাৰ্টিফিকেটখন ল'ব যাব কেতিয়াবা আপোনালোকৰ মাৰ্কশ্বিটখন চেক কৰিব বিচাৰে তেওঁলোকে গতিকে এনেকৈ আপোনালোকৰ যে অৰিজিনেল চাৰ্টিফিকেট আছে অৰিজিনেল চাৰ্টিফিকেটসমূহ কালেক্ট কৰিব পাৰিব গতিকে এই ভিডিঅ'টো ইমানেই আছিল আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য কোনো এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় অসম